Hello everyone, welcome to KRISHNACHURA YouTube channel. আজি মই এডাল অসমীয়া গহনা মোটামনি বনাম বুলি ভাবিছোঁ যিডাল সত্ৰীয়া নৃত্য ভাওনা সূত্ৰ গাওঁতে ব্যৱহাৰ কৰে বা দুহাৰতো ব্যৱহাৰ কৰে। এইডাল বনাবলৈ মই প্ৰথমতে কেইটামান থাৰ্মোকল নিৰ্দিষ্ট জোখত কাটি লৈছোঁ। প্ৰথমতে অকণমান দীঘলীয়াকৈ আৰু 6টা গোলকৈ কাটিছোঁ আৰু এইটো এনেকৈ 4চুকীয়াকৈ কাটিছোঁ। আৰু এটা পাউডাৰ লৈ লৈছোঁ। কি বস্তু লাগিব ভিডিঅ'টো চালে গম পাব। যিহেতু মই মল্টিড ক্লে ব্যৱহাৰ কৰোঁ, তাৰ বাবে পাউডাৰটো খুবেই প্ৰয়োজন, নহ'লে বহুত লোকচান হয়, হাতত লাগি ধৰে ক্লেখিনি। এই দুটাই হ'ল মল্টিড ক্লে। আগৰ ভিডিঅ'বোৰত মোৰ যদি চাইছে তেনেহ'লে এইকেইটাৰ বিষয়ে ভালকৈ জানে। এতিয়া অকণমান নিমখ ছিটিওৱাৰ নিচিনাকৈ পাউডাৰ লৈ লৈছোঁ। এই পাউডাৰকণ সানি ল'লে ক্লেখিনি হাতত বেছিকৈ লাগি নধৰে। ক্লেৰ পেকেটকেইটা খুলি থোৱা আছে কাৰণ মই আগত অকণমান ব্যৱহাৰ কৰিছিলোঁ আৰু এতিয়া ইয়াৰ পৰা 2টা সমান কোৱান্টিটিত ক্লে লৈছোঁ আৰু ভালদৰে মিক্স কৰিম। একেবাৰে সফেদ হোৱাৰ পিছতহে এই ক্লেখিনি ব্যৱহাৰৰ যোগ্য হৈ উঠে আৰু সহজে টান হয়, সেইকাৰণে একদম ধুনীয়াকৈ বগা হোৱাৰ পিছত মই এতিয়া অকণমান ভাগ কৰি লৈছোঁ আৰু হাততে বেলি লৈছোঁ। মানে কলম বা কিহবাৰ লৈ পিনি বেলাৰ প্ৰয়োজন নাই কাৰণ এই থাৰ্মোকলখিনিৰ ওপৰত লগামেই যিহেতু। এতিয়া মই এটা আঠা লৈছোঁ, ফেভিকল লৈছোঁ, যিকোনো ধৰণৰ আঠা ল'ব পাৰে আৰু ইয়াত অকণমান সানি লৈছোঁ। একেবাৰে ডাঙৰ চাইজটো এইটোৱে হয় মোৰ থাৰ্মোকলটোত, সেইটোকে প্ৰথমতে কভাৰ কৰি লৈছোঁ ক্লেখিনিৰ দ্বাৰা আৰু যিখিনি ক্লে কভাৰ নহয় সেইখিনিৰ বাবে আৰু অকণমান ক্লে লৈ পিনি ইয়াত লগাই দিম। মুঠতে যিটো শ্বেপত মই থাৰ্মোকলটো কাটিম সেই শ্বেপটো মই ক্লেৰ দ্বাৰা কভাৰ কৰিব পাৰিব লাগিব, তেতিয়াহে সেইটো ভালদৰে ফুটি উঠিব। মাজত যদি থাৰ্মোকলখিনি ওলাই যায় তেতিয়া হয়তো ভাগি থকাৰ চান্স থাকিব পাৰে, সেইকাৰণে যিমান পাৰে ক্লে কভাৰ কৰিবলৈ চাব আৰু হাতেৰে এনেধৰণে মোহাৰি দিয়াৰ লগে লগে ক্লেখিনিও ভালদৰে মিহি হৈ পৰিব। মই প্ৰায়ভাগ গহনাতে থাৰ্মোকলৰ ব্যৱহাৰ নকৰোঁ, কিন্তু যিহেতু সত্ৰীয়া নাচিব পাৰে আৰু সূত্ৰ নাচিব পাৰে, সেইকাৰণে যদি বেছি হেভি হৈ যায় অকণমান বেয়া হয়, সেইকাৰণে পাতল কৰিবলৈ বাবেহে মই থাৰ্মোকল ব্যৱহাৰ কৰিছোঁ। আৰু ঘূৰণীয়া চাইজতো মই এনেকৈ বনাই লৈছোঁ। গোটেইকেইটা চাইজতে মই এনেধৰণে বনাই ল'ম আৰু বনাই লোৱাৰ পিছত ক্লেখিনি আধা শুকাই থাকোঁতেই মই ইয়াত ফুটাটো কৰি থ'ব লাগিব। ক্লেৰ ওপৰতে ফুটাটো কৰি থ'ম যাতে ৰছীডাল ভৰাব পাৰোঁ আৰু ভিতৰত থকা থাৰ্মোকলখিনিতো সোনকালে ভাগি যাব, সেইকাৰণে অকল বাহিৰৰ ক্লেখিনিত ফুটা কৰি গ'লেই হৈ গ'ল। তাৰপিছত আমি আধা কেঁচা হৈ থাকোঁতে ইয়াত শ্বেপ দিম। শ্বেপ নিদিলেও হয়, মই বহুকেইটাত চাইছোঁ শ্বেপ নাই, কিন্তু নিজৰ কথা আপোনালোকে শ্বেপ দিয়ে নে নিদিয়ে। মই কিন্তু শ্বেপ দি লৈছোঁ এনেধৰণে ব্লেডৰ সহায়তে। দীঘলীয়া যোনটো মেইন মণি সেইটোত এনেকৈ পঠালিকৈ দিছোঁ আৰু এই ঘূৰণীয়াটোতো অকণমান শ্বেপটো দি দিছোঁ, কিন্তু সেই দীঘলীয়া যোনকেইটা তলত আছে সেইকেইটাত মই শ্বেপ দিয়া নাই আৰু এইখিনি ভালদৰে 2 ঘণ্টামান শুকাবলৈ দিম। ভালদৰে শুকালে ইয়াৰ শ্বেপৰ খেলিমেলি নহয়, সেইকাৰণে এইখিনি ভালদৰে শুকোৱাটো বহুত প্ৰয়োজনীয়। আৰু শুকোৱাৰ পিছত মই যোনকেইটা শ্বেপ দিছিলোঁ সেইকেইটা এক্সট্ৰাকৈ ৰাখিম আৰু যিকেইটা শ্বেপ দিয়া নাই 2টা ছেপাৰেট কৰি ল'ম আৰু এইখিনিত মই এতিয়া কালাৰ কৰিম। শ্বেপ দিয়াখিনিৰ বাবে এক্ৰেলিক গল্ডেন কালাৰটো কৰিম আৰু বাকীটোত ৰেড কালাৰৰ ফেব্ৰিক কৰিম। প্ৰথমতে গল্ডেন কালাৰখিনি কৰি লৈ অলপ সময় শুকাবলৈ দিম আৰু প্ৰতিটোৰে এটাহে দেখুৱাইছোঁ, বাকীখিনিত ৰেড কৰিম। গল্ডেন কালাৰটো ফুটি উঠা নাই চাগে, কাৰণ গল্ডেন কালাৰৰ 4টামান কোট এপ্লাই কৰাৰ পিছতহে এইটো ভালদৰে জিলিকি উঠে, সেইকাৰণে মই বাৰে বাৰে দেখুৱাই থকা নাই, কাৰণ কালাৰ কৰাৰ প্ৰচেছবোৰ আগতো বহুত ভিডিঅ'ত দেখুৱাই থোৱা আছে আৰু সকলোৱে জানেই। মই এনেধৰণে পিনত ভৰাই কৰোঁ প্ৰায়ভাগ আৰু এইখিনি কৰিলে মানে হাতত লাগি নধৰে বা একো নষ্ট নহয়, সেইকাৰণে এইখিনি মই এতিয়া চব ছেপাৰেট কৰি ল'লোঁ। চুলিটো লাগি ধৰিছে মাজে মাজে। এইখিনি চিলাবৰ বাবে এতিয়া মই ব্যৱহাৰ কৰিম 9 ৰছী। আপোনালোকে গুলি সূতা বা বেলেগ সূতাও ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই এইটো ব্যৱহাৰ কৰাৰ কাৰণ হ'ল এইখিনি বহুত ষ্ট্ৰং হয়, সহজে ছিগি যোৱাৰ চান্স নাথাকে। আৰু এটা হুক লৈছোঁ, এইটো সৰুতে আগতে চেইনবোৰত খুব লগাইছিলোঁ। মই অকণমান আমনি পাওঁ, যদিও মই এতিয়া ইয়াত এইটোৱে লগাইছোঁ কাৰণ মোৰ লগৰ এটাই অৰ্ডাৰ দিছে। টাৰ্চেল আপোনালোকে যদি বিচাৰে তেনেহ'লে টাৰ্চেল লগাব পাৰে। মই একেবাৰে পাহৰি থাকিলোঁ মই যে ইয়াত টাৰ্চেলো লগাব পাৰোঁ, কিন্তু যেতিয়া পিছত বেলেগ এখন ফটো চাইছোঁ তাত টাৰ্চেল লগাই থোৱা দেখি টাৰ্চেল লগাবলৈ মন গ'ল আকৌ। কিন্তু মই এতিয়াও যদি চেষ্টা কৰোঁ তেতিয়া মই এইটো টাৰ্চেলো লগাই দিব পাৰোঁ, কাৰণ এই 9 ৰছীডালৰ মাজত মোৰ যথেষ্টখিনি জেগা থৈ দিয়া আছে, মাত্ৰ টাৰ্চেলডাল লৈ পিনি গাঁঠি মাৰি দিলে হয়। কিন্তু আপোনালোকক মই প্ৰথমতে এইকাৰণেই কৈ দিছোঁ, এই হুকটোৰ সলনি আপোনালোকে
টাৰ্চেলো লগাব পাৰে নাইবা এছ এটাও লগাব পাৰে যিবোৰ সাধাৰণতে চেইনবোৰত ব্যৱহাৰ কৰা হয় তেনেধৰণৰ এই এছ জামৰিংছ হুক আৰু এটা থাকে নামটো পাহৰি গৈছোঁ সেইটো লগাব পাৰে কোনো কথা নাই জোখৰ হ'লেই হ'ল আৰু এতিয়া এইখিনি মই ভালদৰে এৰেঞ্জ কৰি ল'ম প্ৰথমতে একেবাৰে ডাঙৰ গল্ডেন কালাৰৰ মণিটো তাৰপিছত ৰেড কালাৰৰ মণি এটা গল্ডেন কালাৰৰ মণি এতিয়া ৰেড গল্ডেন তেনেকৈ এৰেঞ্জ কৰি লৈ পিনি এতিয়া লাইনৰ ৰছীডালত বেজি এটা ভৰাই প্ৰথমতে কেইটামান গল্ডেন মণি চিলাই লৈছোঁ যাতে ৰছীডাল অকণমান দীঘল হওক ইয়াতো মই এটা ভুল কৰিলোঁ প্ৰথমতে 4টা কৰিলোঁ তাৰপিছত মণিখিনি চিলাই গ'লোঁ কিন্তু আপোনালোকে প্ৰথমতে সৰহকৈ চিলাই ল'ব নহ'লে ৰছীডাল অকণমান ছুটি হৈ যাব পাৰে মই পিছত আকৌ খুলি পিনি ইয়াত মই সৰহকৈ 25-30টামান গল্ডেন কালাৰৰ মণি ইউজ কৰিছোঁ কিন্তু মই আগতে কৈ দিছোঁ কাৰণ মই ভিডিঅ'টোত দেখুৱাব নোৱাৰিলোঁ এতিয়া এইখিনি মই চিলাই যাম এটা এটাকৈ অকল যে ক্লেখিনিত মই ফুটাটো কৰি থৈ গৈছিলোঁ তাৰ বাবে অকণমান কষ্ট হ'ব পাৰে কিন্তু পিনটোৰে জোৰকৈ ভৰাই দিলে এই থাৰ্মকলখিনি ভাগি পিনি বাটটো ওলাই যাব সেইকাৰণে অকণমান অশান্তি হ'ব পাৰে আৰু মোৰ দেখিছেনে পিনটোত একদম জুটপুট খাই গৈছোঁগৈ এই ধৰণে গোটেইকেইটা মণি ইটোৰ পিছত ইটো চিলাই যাব লাগে আৰু যদি আপোনালোকৰ বাবে ছুটি হয় তেনেহ'লে আপোনালোকে আৰু কেইটামান মণি লগ দিব পাৰে কিন্তু বেছি মণি হ'লেও এটা কথাত বেয়া যে গধুৰ বেছি হৈ যায় যিহেতু ইয়াত থাৰ্মকল দিয়া আছে অলপতো পাতলা হ'ব কিন্তু ওপৰত যিহেতু লেয়াৰটো ক্লে আছে ক্লেখিনি অকণমান সৰহ হয় আৰু বহুত গধুৰ হয় সেইকাৰণে গধুৰো হ'ব পাৰে একেবাৰে পাতলাও নহয় একেবাৰে গধুৰো নহয় সেইকাৰণে জোখতে বনাব লাগে আৰু বেছি দীঘল হ'লেও বেয়া পিছে এই গহনাডালক মতামণি বুলি কিয় কয় আপোনালোকে যদি জানে তেনেহ'লে কমেণ্ট কৰি জনাব মই ভাবিছোঁ শকত মণিৰ বাবে মতামণি বুলি কয় নেকি কিন্তু তেনেকুৱা নহ'বও পাৰে মই যিহেতু ইমান ভালকৈ নাজানো আৰু মই ওচৰৰ পৰা দেখিও পোৱা নাই অকল ফটোত চাই পিনিহে মই এইটো বনাবলৈ লৈছোঁ আৰু আগতে বহুতে সুধিছিলে মতামণি বনোৱা নেকি কিন্তু মই মতামণি মানে কি তাকেই জনা নাছিলোঁ এতিয়া ফটোখন চাই পিনি এনেকৈ বনাব পাৰি নেকি বুলি মই ট্ৰাই কৰিছোঁ হয়তো এইটো বনোৱাৰ প্ৰচেছটো বেলেগো হ'ব পাৰে কিন্তু মই মোৰ নিজৰ ষ্টাইলত বনাইছোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু এইডাল কেনেকুৱা লাগিছে সেইটোও জনাব আৰু বহুতে সুধি আছে বিহুৰ বাবে অৰ্ডাৰ লৈছোঁ নেকি মই বৰ্তমান অৰ্ডাৰসমূহ লোৱা নাই কিন্তু যদি লওঁ আপোনালোকক নিশ্চয় জনাম এতিয়া মই বেলেগ এটা অৰ্ডাৰহে লৈ আছোঁ সৰু সৰু মিনি বুক কি চেইনসমূহ মই আপোনালোকক ফটো দেখুৱাইছোঁ এই ধৰণৰ আপোনালোকক যদি লাগে তেনেহ'লে মোক ইনষ্টাত মেছেজ কৰিব ইনষ্টাটো মোৰ কৃষ্ণচূড়া বুলিয়ে আছে তাত মেছেজ কৰিলে মই আপোনালোকক জনাম কিমানকৈ লওঁ কেনেকৈ ডেলিভাৰী কৰোঁ কিমান দিনৰ ভিতৰত পাবগৈ নেক্সট এটা ভিডিঅ'ত মই ফেব্ৰিক কৰা ডিজাইন এটা দেখুৱাবলৈ চেষ্টা কৰিম এইটো ডিজাইন আজিলৈ আহিছোঁ বাই